এইটো সাবলগিয়া আৰু ইমান ধুনিয়াকে সুন্দৰকে যেটো নাম পৰিবেক্ষণ কৰিছে আৰু আজি বহুত কেটা দল আহিছে আৰু ইয়াত আজি যেটো উদ্দেশ্য লৈ পাতিছে যে আমাৰ অসম চৰকাৰৰ দুটা বছৰ আজিৰ দিনত পূৰ্ণ হৈছে বুলি আৰু সেই তেওঁ আশাত পাতিছে যে আমাৰ এই চৰকাৰখন আৰু ভালে ভালে যাওক খুব সুন্দৰকে গোটেই বাকী পাঁচটা বছৰ কাম কৰি পাৰ হৈ যাওক আচ্ছা মুখ্যমন্ত্রী পত্নী হিসাবে বলে কলে আনসারটা সদায় বায়াসডে হব ভালেই দেখিম সদায় মোৰ নিজৰ যেহেতু হাজবেন্ড হয় কিন্তু যেটো রাইজৰ অনুভৱ আৰু যেটো সদায় যেহেতু মই নিজৰ মিডিয়াত থাকা মানুহ সো যিখিনি মই ফিডব্যাকখিনি পাইছো সেইখিনি যথেষ্ট ভাল পাইছো আৰু কৰিবলগীয়াও বহুত আছে আৰু যেটো মুখ্যমন্ত্রীৰ সপোন সেই সপোনটো যাতে আৰু অকণমান হেৰি আগুৱাই গতি লৈ যাব পাৰে পাঁচ বছৰ সেইটোৱে কামনা কৰিলোঁ তেওঁ এনেকুৱা এজন মুখ্যমন্ত্ৰী হৈছে সদায় জেনেৰেল মাছেছৰ লগত আছে সেইকাৰণে হয়তো সকলোৱে মানুহে তেওঁক মৰমতে মামা বুলিও কৈছে আৰু সেই মামাৰ যিটো সপোন আছিলে সেইটো লাহে লাহে পূৰণ কৰি কৰি গৈ আছে চেষ্টা কৰিছোঁ যেনেকৈ কিছুদিন এই পৰহিতে হয়তো যিটো 1 লাখ নিবনুৱাৰ সেইখিনি যিটো তেওঁ লাহে লাহেকৈ কৰি গৈ আছে আৰু এনেকৈ বিভিন্ন ধৰণৰ সপোনখিনি আছে সেইখিনি এটা এটাকৈ পৰিপূৰ্ণ কৰি গৈ আছে তেওঁ সদায় কামত থকা মানুহ ৱৰ্কহলিক হয় মন্ত্ৰীটো পাইছোঁ মুখ্যমন্ত্ৰীটো পাইছোঁ আৰু ষ্টুডেণ্ট লিডাৰ হিচাপেও পাইছোঁ কিন্তু কামৰ যিটো পেচ সদায় একে আছে 100 on 100 ইয়াতে মাৰ্কছটো দিব পাৰে আশা কৰিছোঁ যাতে এইটো স্পীডত যাতে গৈ থাকিলে যিটো অসমৰ এটা সপোন দেখিছে সেই সপোনটোত যাতে পৰিপূৰ্ণ হ'ব পাৰে